যোগ করেছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই কি কয় সেন্স ঘুরি আহিলে ও মাই গড আজি দেউতা খার পোয়া পিছত রাতিপুয়া মুখ হুন বুলি মাতিছে ঐ কি কইছো বম কিটা ফুটাই লছো বুয়ারি কি চাই আছা এনেকে চাহ একাপ নিদিয়া আনিছো দেউতা আনিছো মামী কলা যোৱা ইমান দৌৰা দৌৰিকে কৈ আছো ৰবা চাওঁ আৰে অই কুকুৰ কি কুকুৰ হা কি চাই আছো হা ৰাতিপুৱাই কলৈ যাও ককা তাৰমানে তই মোক চিনি পাইছ তোক চিনি নাপাবলৈ তই মংগল গ্ৰহৰ প্ৰাণী অ তাৰ মানে মামীয়ে সেইকাৰণে পাৰ্টি চাৰ্টি বাদ দে কি হ'ল বে ফোন কলৈ গ'ল সেইজনৰ ঘৈণীয়েক মানে আমাৰ কুইন মামী মৰিগাঁও ঘৰলৈ গুচি গ'লগৈ নহয় তাকে খবৰ কৰিবলৈ গৈছে কুইন গ'লগৈ কিয় মাতি আনগৈ মই লাগিলে গোটেই সম্পত্তিখিনি তাহাঁতৰ নামত লিখি দিম কি কথা ক'বলৈ আহিছ বে চব সম্পত্তি সিহঁতৰ নামত লিখি দিলে মোলৈ কি থাকিব মোকোতো লাগিব তই বিয়া কৰোৱা হ'লে তোৰ নামতো লিখি দিলোঁ হয় অকলে আছ এনেকৈয়ে চলি থাক এই বোৱাৰী এই লুচি দুখন মানো কৰাচোন কি ফুটোৱা কথা কয় বে বুঢ়াই চব সম্পত্তি নানে ময়ো বিয়া কৰাব লাগিব মোৰো এজনী ঘৈণী আহিব ফাইনেল ষ্টাৰ্ট এইটো কি শংখচৰ হাঁহি আপুনি একেবাৰে ৰিমিক্স কৰি পেলালে এনেকে মই শিকাই দিছো চাওক দিয়ক হৈছে থুই একেবাৰে ফিচকাই মৰা দি মাৰিছে হ'ব নাচক অঁতো মই ক'ম আপুনি নাচিব লাগে নাচি থাকক দিয়ক তাত কোনোবাই এনেকে বিচনা পাই থব শংখচুৰটো নাচিবলে হব ও হাতু একেবাৰে ডিঙি ওচৰ পাইছেহি টিকলি পানী অকল লৈ আনচোন চাহ কাপোৰ বনাবলৈ দিয়কচোন নাচটো কমপ্লিট কৰি লোৱা নাচেই শেষ হোৱা নাই চাহ খাইহি বায়নক কিন্তু আপুনি এক প্ৰকাৰ অপমান কৰিছে দেই দুই প্ৰকাৰ অপমান কৰিলে কি কৰিবা নাচ নিশিকাবা নেকি আপোনাক নাচ নিশিকাই মৰিলেহে হ'ব হ'ব দিয়ক
কিন্তু এটা কথা, কনায়ে কৃষ্ণ লব, আপুনি রাধায় হব লাগিছিল। কি? ও, কৃষ্ণ হয়ে যদি বেলেগর লগত লিলিমাই কই থাকে আপুনি চাই থাকিব পারিব। হরা, রাধা হব কারণে মই বেশি শকত হম নেকি? হেই, আজিকালি এই চেহারাটো দাম আছে, কোনো দম দিব নোৱাৰে। কি চাইছে? পেটেলি পেটেলি রাধা নিচিনা লাগিব নেকি? হে নহয়, আজিকালি সার দিয়া শাক পাচলি খোৱা রাধা শকত হবই, ইউরিয়া খোৱা রাধাটো রাইজে মানিব জানো। মারক, রাধায় হবলা অ বুলি কয়, নাচক রাধা নিচিনাকে, গোপী নিচিনাকে নাচক। ৰবচোন, ৰব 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 ৰব, আপুনি কি বুটলি কি দলিয়াই আছে? এনেকৈ হ'বলৈ ৰাধাই নাচে, কাৰোবাৰ বাৰীৰ চুকত তামোল বুটলি দলিয়াই থকা নিচিনা লাগিছে। অ' বাইদেউ, চব শেষ হৈ গ'ল। ঐ, কি হ'ল? মাখনীয়ে বোলে শংখ চুৰ কৰিব, আপোনাক কৰিবলৈ নিদিয়ে। কি? লাগিলে নিজৰ ভুল স্বীকাৰ নামঘৰত তামোল পাণ এভাগ দি আঁঠু ল'ম। ভাল কথা, দি দিবি। তথাপি কিন্তু মোক শংখ চুভাওটো কাঢ়ি নিনিবি। কি কি ভাওনা? এই ভাওনা নহয় অ, এইবোৰ প্ৰাণ আমাৰ যে, আমাৰ এই দেহে মনে হীৰাই উপহীৰাই শংখ চুৰ সোমাই আছে। অ, কি কৈছ? কলগছ এটা ফুটাইছো মৰাটো। ঠিক আছে, ধুনীয়া হৈছে। মাখনি পোক এইবিলাক বেয়া পাব। একো নহয় দে, মাখনি বৰ ঠিক আছে। মাখনি বৰ ঠিক আছে, মাখনি বৰ নাই, মাখনি মই ৰেপ কেচ দি দিম দে, সঁচাকে নাচটো কৰি দিম। এবাৰ হাই দিয়ক। মোবাইল দেখুৱাইছ, ভাঙি পেলাম মোবাইল। এই দেখিলি, নবৌক শংখচুৰ নিদি কি বেলেগক দিবি? আমাৰ ৰাইজে আমাৰ ডাঙৰ কলিজা নবৌক শংখচুৰ দিয়াটো ফাইনেল কৰিলে, আৰু কাৰ ঘৰৰ পৰা হাঁহ চুৰ কৰি আনি পাখি দি কষ্টিম বনা সেইটোও আমি ফাইনেল কৰিলো। দেখিলি, শুনিলি? এই পবিত্ৰ ৰাসখনতো মানে ইহঁতে চুৰ কৰা সম্পত্তিহে লগাব। মাখনি নবৌ, তই বুজা নাই অ, এই আমি যে হাঁহটো চুকুৰি আনিম, হাঁহটো চুকুৰি আনি তাৰ পৰা পাখিখিনি আমি গুচাই লওঁ, পিছদিনাখন মানে আকৌ লগাই দিবি। ঘটিডাল জেদবডিটো মালিকক খাবলৈ দিম আকৌ। ঐ, পাখি গুচাই হাঁহটো আকৌ মালিকক ঘূৰাই দিবি? ঘূৰাই দিমতো, কি কথা আছে? হয়, এই মাখনি নবৌ, কি হ'ব বল? ক'লে হাঁহ বিচাৰি অশান্তি অ পায় নামঘৰলৈ।
ঘৰ দোকান খুলিছোহে মহনীয়ে হোৱা নাই। এই তোক এতিয়া মহনী লাগে নে শংখচু ভাওটো লাগে? শংখচুটো হলে ভাল হয় আৰু। এক মিনিট দেই, মই আহি আছো। এই মহাটো আকৌ ক'লৈ গৈছে? পজিশ্যনটো চাই হেৰি কৰিবলৈ গৈছে হ'বলা। দোকান বন্ধ কৰ। অহ কৈছো। অ হেল্ল' বছ, ডাঙৰ ভুল এটা হৈ গ'লো। এটা কালৰ পৰা ময়ে শংখচু কৰি আহিছো, গতিকে এইবাৰ শংখচু ময়ে কৰিম। মই নাক চাক ভাঙি দিব যেনে তই ক'লে শংখচু হ'ব পাৰিবি নেকি? ৰাইজে মুঠতে সিদ্ধান্ত লৈছে ডাঙৰ কলি যায় শংখচু কৰিব। অঁ সেইটোৱে ফটো অঁটো মুঠতে মই কৰিম বুলি কৈছো, শংখচু ময়ে কৰিম। আচ্ছা কৃষ্ণ কোন? এইবাৰ পুৰুষ মহিলা উভয়ে মিলি ৰাসখন পাতিছে। এইবাৰ ভাবিলো কৃষ্ণতে খুদ বাঁহী বজাওক, সেইকাৰণে কনাইকে ভাওটো দিয়া হ'ল। পুৰা নাচিম তো আৰু মই হুংকাৰ লগাই দিম। এনেকে ঘৰতে ঘৰতে ৰাখিলা হলে নহব নহয়, শংখচু মই পাব লাগিব। শংখচু তৰা দেখোন ফিক্স হলে দেখোন। সেইবিলাক মই নাজানো, মই যদি শংখচু নেপাওঁ নহয় চাবি কিন্তু কেৰাচিন তেল ঢালি মই চুইচাইড কৰি দিম। মই শংখচু নকৰো। মই ৰাধাটো কৰিম। ৰাধা কি? ও বাইদেউ নিমিলিব নেকি? হেট মিলোৱাটো মই মিলাম। হয় আৰম্ভ কৰক। আহক আহক লাইনত সোমাই যাওক। অ কি হ'ব এতিয়া? প্ৰথমবাৰ কৃষ্ণ আৰু শংখচুৰ প্ৰেম হ'ব, মাথাটো ঘূৰাই পেলাই লাগে দিলে। কি কোৱা যায়, শংখচু আছে যে অস্তই ভাঙি পেলালে দিলে, ভঙা ফুল দিব আহিছে। আধা হবলৈ আহে এজনী। অ কলি যা ঘৰলৈ যাওঁগৈ আহা। অ কলি যা তেনেকুৱা কিবা হৈছিল নেকি? অঁ দেউতা আমি বহুত ভয় খাইছিলো। তেন্তে ভাল পালো কেনেকে? ডাক্তৰৰ কথাটো কওঁনে নকওঁ? কি হ'ল নকলা যে? ডাক্তৰ এজনে। কোন ডাক্তৰ? আছে এজন, ইমান গুৰুত্ব দিবলগীয়া নহয়। মোক তই কৈছিলি নহয় বিয়া পাতিলে সম্পত্তি দিবি, ফাইনেলি মই বিয়া পাতি দিলো। কি?
কি হৈছে দেউতা? এ পাগলটোৱে কি কৈছে শুনাচোন, পাগল হৈছে। চাওঁ মোক দিয়কচোন ফোনটো। হেল্ল' আ মামী, বোৱাৰী আদৰিবলৈ তুমি সাজু হৈ থাকা, গৈ আছোঁ। কি কৈছা তুমি এইবোৰ? ঠিকে কৈছোঁ, বুঢ়াই মই বিয়া নাপতাৰ কাৰণে সম্পত্তি মোক নিদিয়ে বোলে, সেই মনমোহনক দিবলৈ ওলাইছিল, সেইকাৰণে উঠাই দিলোঁ। কি কৈছে সি? লোকেশন ক'ত? অবু বৰ্তা বোলে ভাল পাইছে? কি চাই আছে বৌ? আমাৰ ধনক। ধন মানে? কবি, সি বোলে ছোৱালী এজনী বিয়া পাতি আনিছে। হে হৰি, কেতিয়া? সেইবোৰ একো নাজানো, ফোন কৰিছে আনি আছো বুলি। অ' এইটো দেখোন ডিলাৰৰ পৰা গাড়ী অনা নিচিনা কথা হ'ল। কি কৰোঁ ভাবিয়ে পোৱা নাই, ইফালে ৰেখাও নাই ঘৰত। ক'লৈ গ'লনো? মনমোহনৰ লগত মৰিগাঁৱলৈ গৈছে। ছোৱালী অনা বুলি শুনি এতিয়া দেউতাক খঙত জ্বলি আছে। কাটি পেলাম, কাটি পেলাম হালকে। ছোৱালী পলুৱাই আনে, ছোৱালী পলুৱাই আনে, দেখুৱাম দেশৰ কোন। মামী চাইড প্লিজ, মামী কইনাক উকিলা গেটত ৰখিবলৈ মানা কৰিছে, চাইড। অ'বো কইনাজনী কিন্তু ধুনীয়া। ৰবা, মানে মৰমৰ ঘৰ সহযোগ কৰিলে ছাফেট ডিটাৰজেন্ট ব্ৰেণ্ড নিউ সদায়।